কৃষ্ণ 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 হে প্রভু, হে প্রভু দয়াময়। এই যদি দাদাকে আহিলে কই দেই, মইতো একটা কালে মরলু। হ্যাঁ কব দাদাকে, ও আমার কলিক তো বলে কিবা কষা কিবা কানা, তাই তো উল্টা পাল্টা এনে ভাঙা খায় পাত্তা খায় জড়ো খায় সব মাইয়া বউ। ও কৃষ্ণ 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 আকো কে হে করি আছা? আকো হা করা নাই, মই সব খান বলে ভাবতো উৎপাদতে তোর ভরসা নাই র, তোর কিবা করব পারা বিশ্বাস করবা না রাতো। আজিকালি দিনত কোন মানে মা দিন থাকাকে নাহে। আইছো দে গুৱাহাটীত চাবা, গুৱাহাটী কেনে দেখা পাম বোলো, তো জোরতে চাম। কিন্তু তথাপি মই সহ্য কৰি তোক বিয়া বাৰু ময়ে দিলো, গাঠিৰ দাম ভাঙি। কিন্তু তই যে হা কৰি মই আজো নহয়, কৰ বজাৰক লৈ গৈছা, কবাক লৈ গৈছা, ইমান ডাঙৰ কাপোৰ ক'ত মই পইচা পাওঁ? কোন দাদে দিছি? কি বেছি দিওঁ মই? ক'ত বি দাদা, দাদাই কৈছি মইতো কোৱা আছিলো বজাৰত যাম বুলি। ধেমনা এটা ধৰো দে মই, তেতিয়াহ'লে এইবিলাক তহে জানা, তোৰ স্বভাৱ আছে, মোৰ স্বভাৱ নাই না। আই জানো স্বভাৱ আছে না, ইমান ৰঙিলি পঙিলি হৈ আছা তই কিয়? এ বৰ কাপোৰযোৰ ভাল লাগছে বুলি পিন্ধি চাওঁ ৰ। দেখছো মই কাপোৰযোৰা, আৰে গদ্ৰাজৰ গোটেই মাখা বুলি তই লৈ যা, এখন দুখন ৰঙা কৰিবি আৰু যা। বৰীক্ষণ কৰি সুধছো বৰী দস্তুমাৰ পিন্ধবাৰ আছে, সেইকাৰণে পিন্ধছো। তাই অহা বগী মূলি হাতীপতি ডাম্পাৰ খানে, ক'ত বস্তিপতি ডাম্পাৰে আমাৰ? ক'ত বেছি বৰ আছে খা খাবাৰে নাই, ৰাতি আঠটা বাজি এতিয়া লাগিও। তাই মোৰ লগত দম কৰি আছা তেতিয়াৰ পৰা। আইব কত জনাই তই বেলেগ লগত, ইমানো বয়া নহয় ৰ। তই জানে আৰে চলি এটা পিছত চোন ঠিক আছে, বাইকত জনাই দি হাক লাখান ঝাপি দি কাইদা খৰ অন্ধবিদ্যা লাগে দি। মনটো বহুত বয়া, সব কৈ আছো তাৰে।